দিলো সাবাগুলো মাছপাটলো খাইলো। এতিয়া মই লৈছো হোয়াইট কালার আৰু হোয়াইটটো মই এটা বেস কালার হিচাপে কৰিছো আৰু ইয়াত মই লৈছো এডাল ফ্ল্যাট ব্রাশ এতিয়া মই একদম অলপমান লৈছো ক্রিমসন কালার আৰু ক্রিমসন কালার সহায়ত মই এই হোয়াইটৰ ওপৰত কৰি গৈছো আৰু লাহে লাহে অলপ অলপকে সেট কৰিবলৈ চেষ্টা কৰিছো ঠিক একে ধৰণে মই বাকী কেপা ফুলৰ পাহি কেপা মই কৰিছো প্ৰথমতে হোয়াইট কৰিছো আৰু হোয়াইটৰ ওপৰত লাহেকে ক্রিমসন কালারটো কৰি দিছো এতিয়া চক ফ্ৰেণ্ডছ মই লৈছোঁ ইয়াত য়েল্ল' কালাৰ আৰু অলপমান মই লৈছোঁ চেভ গ্ৰীণ কালাৰ এই দুটা কালাৰ মিলাই পেলাই মই পাতবিলাকত কালাৰ কৰিম আৰু তাৰ কাৰণেও মই একেডাল ফ্লেট ব্ৰাছেই ব্যৱহাৰ কৰিছোঁ চক ফ্ৰেণ্ডছ ফুলৰ সেই ৰেণুবিলাক দেখুৱাবৰ কাৰণে প্ৰথমতে মই কৰি লৈছোঁ ৰেড কালাৰ আৰু ৰেডৰ কিনাৰত মই বগা কৰি দিছিলোঁ প্ৰথমতে মই ৰেড কৰি চাইছিলোঁ কিন্তু ইমান এটা ভাল নালাগিলে সেইটো কাৰণে অলপমান পাতল কৰি দিবলৈ কালাৰটো মই ইয়াত এটা বগা কালাৰেদি বাউণ্ডেৰীৰ নিচিনা দি দিলোঁ চকচোন কেনেকুৱা লাগিছে এতিয়া আজিৰ ভিডিঅ'টো আপোনালোকৰ কেনেকুৱা লাগিলে নিশ্চয় কমেণ্ট বক্সত কমেণ্ট কৰিব আৰু যদি ভাল লাগিছে লাইক এটা কৰি দিব আপুনি যদি মোৰ চেনেল প্ৰথমবাৰ চাই আছে আৰু হাতৰ কামত আপোনাৰ ৰাফ আছে বা কৰিব মন যায় কৰি ভাল পায় তেতিয়াহ'লে আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব পাৰে চেনেলটো আজিলৈ তেতিয়াহ'লে ইমানতে সামৰিছোঁ ফ্ৰেণ্ডছ অহাবাৰ আকৌ লগ পাম এটা নতুন ভিডিঅ' নতুন কাম লৈ আহিম তেতিয়ালৈকে সকলোৱে ভালে থাকক সুস্থ থাকক নমস্কাৰ